नमस्कार छात्र छात्री आज आम सेकेंड इयर तर्क विज्ञान और दर्शन सेकेंड यूनिट तो आगमन भित्ति चैप्टार तो आम अनुशील तीन नम्बर प्रश्न ख नम्बर तो आम आज भिडिओत आलोचना करम और आगरखिनि मैं आगर भिडिओबूर तुम लोग ख नम्बर प्रश्न तो प्रकृतिर एकरूपता विधि और कार्यकरण विधि यारे आम पार्थक्य निर्णय कर लगे प्रकृतिर एकरूपता विधि और कार्यकरण विधिर मजद एन्सार तो हम प्रकृति एक अवस्था सदा एक आचरण कर प्रकृतिर आचरण एकरूपी प्रकृति राज्य नियम अधीन अर्थात एक परिवेश प्रकृति एक आचरण कर प्रकृतिर आचरण एकरूपी इ परिवर्तन नहय प्रकृतिर कोनो विशृंखलता नाय निर्दिष्ट परिस्थितित एकोटा प्राकृतिक घटनाय सदा एकेदरे आचरण कर कोनो आकस्मिक कारणर आविर्भाव नोहोवालैके प्रकृति निजर नियम केतियाव उल्लंघन नकरे आनते कार्यकरण विधि हैछे विश्व प्रकृतिर कोनो घटनाय आकस्मिक नहय कार्यकरण विधि मते प्रत्येकटो घटनार अंतरालत आरो एटा कारण निहित होय थाके कारण अबिहने कोनो कार्य संघटित हब नोवारे कारण हबले हले आमाक कार्य लागिबय आरो प्रत्येक घटनार आरते एटा कारण लुकाय थाके जिकोनो एटा घटना घटिबले हले तार आरत एटा कारण थाकिबय एबार आमि 4 नम्बर प्रश्न समुटुका लिखा इयाते क नम्बर प्रश्न आछे आगमनर विरोधाभास एन्सार तो हम प्रकृतिर एकरूपता विधि सम्बन्धे मिलर परस्पर विरोधी मतबादके आगमनर विरोधाभास बुली कोवा हय मिलर एई प्रकृतिर एकरूपता विधि सम्पर्कीय उक्ति दुटा सचाकये परस्पर विरोधी एबार तेओ कैसे जे प्रकृतिर एकरूपता विधिटो सकलो प्रकार आगमनरे मूल आश्रयबाक्य अर्थात इ पूर्व स्वीकार्य स्वतःसिद्ध नियम पिछत आन एक प्रसंगत कले जे এই বিধি সকলো আগমনৰে ফল অৰ্থাৎ অভিজ্ঞতা লব্ধ দেখা গ'ল যে মিলে প্ৰকৃতিৰ একৰূপতা বিধিটোক এবাৰ পূৰ্বস্বীকাৰ্য আৰু এবাৰ সিদ্ধান্ত বুলি ক'লে এই বিধিটো পৰস্পৰ বিৰোধযুক্ত এই মতৰ বিৰোধকে আগমনৰ বিৰোধাভাস বুলি জনা যায় ইয়াতে আমি পালো যে ইয়াতে মিলে প্ৰকৃতিৰ একৰূপতা বিধিটোক এবাৰ কৈছে পূর্ব স্বীকার্য আর আন এক প্রসঙ্গতেও এবার সিদ্ধান্ত বলে কইছে আর একে সময়তে পূর্ব স্বীকার্য আর সিদ্ধান্ত বলে আমি কব নোৱাৰো গতিকে এই বিধিটো পরস্পর বিরোধযুক্ত আর এই মতর বিরোধকে আগমনের বিরোধাভাস বলে আমি জানো এবার আহিল আমি খ নম্বর প্রশ্ন আগমনের আকারগত ভিত্তি আগমনৰ আকাৰগত ভিত্তি হ'ল দুটা প্ৰকৃতিৰ একৰূপতা বিধি আৰু কাৰ্যকৰণ বিধি আমি আগতে পাই আহিছোঁ আগমন অনুমান এটা আকাৰগতভাৱে সত্য হ'বলৈ হ'লে কিছুমান আকাৰগত নিয়ম অনুসৰণ কৰি সিদ্ধান্ত প্ৰতিষ্ঠা কৰিব লাগিব আকাৰগত ভিত্তিটোৱে আগমনৰ আকাৰগত সত্যতা প্ৰতিষ্ঠা কৰে যিহেতু প্ৰকৃতিৰ একৰূপতা বিধি আৰু কাৰ্যকৰণ বিধিৰ সহায়তহে এটা যথাৰ্থ সামান্য বচনৰ আকাৰগত সত্যতা প্ৰতিষ্ঠা কৰিব পৰা যায় সেয়েহে এই বিধি দুটাক আকাৰগত ভিত্তি বোলা হয় এইবাৰ আহিলোঁ আমি গ নম্বৰ প্ৰশ্ন প্ৰকৃতিৰ একৰূপতা বিধি এনচাৰটো হ'ব প্ৰকৃতিৰ একৰূপতা বিধি হ'ল আগমনৰ আকাৰগত ভিত্তি ইয়াৰ মূল অৰ্থ হ'ল একে অৱস্থাত প্ৰকৃতিয়ে সদায় একে আচৰণ কৰে প্ৰকৃতিৰ আচৰণ একৰূপী প্ৰকৃতি ৰাজ্য নিয়মৰ অধীন আমি আগতেও পাই আহিছোঁ আগৰ কুৱেশ্যনত প্ৰকৃতিত কোনো বিশৃংখলতা নাই নিৰ্দিষ্ট পৰিস্থিতিত একোটা প্ৰাকৃতিক ঘটনাই সদায় একেদৰে আচৰণ কৰে এক বিশেষ পৰিস্থিতিত ঘটা ঘটনা এটাৰ সেই একেই বিশেষ পৰিস্থিতিৰ উদ্ভৱ হ'লে ঘটনাটোৰ পুনৰাবৃত্তি ঘটে কোনো আকস্মিক কাৰণৰ আবিৰ্ভাৱ নোহোৱালৈকে প্ৰকৃতিয়ে নিজৰ নিয়ম কেতিয়াও উলংঘা নকৰে এইবাৰ আহিলোঁ আমি পাঁচ নম্বৰ প্ৰশ্ন প্ৰকৃতিৰ একৰূপতা বিধি বুলিলে কি বুজা প্ৰকৃতিৰ একৰূপতা বিধি অনুসৰি বিশ্ব প্ৰকৃতিৰ স্বৰূপ ব্যাখ্যা কৰা
ইয়াৰ আনসারটো হ'ব প্ৰকৃতিৰ একৰূপতা বিধি হ'ল আগমনৰ আকাৰগত ভিত্তি। এই নীতি অনুসৰি প্ৰকৃতিয়ে একে অৱস্থাত সদায় একেদৰে আচৰণ কৰে। এইখিনি আমি আগৰ প্ৰশ্ন উত্তৰটো আমি পাইছোঁ একেখিনি কথাই। প্ৰকৃতিত কোনো বিশৃংখলতা নাই, নিৰ্দিষ্ট পৰিস্থিতিত একেটা প্ৰাকৃতিক ঘটনাই সদায় একেদৰে আচৰণ কৰে। কোনো আকস্মিক কাৰণৰ আৱিৰ্ভাৱ নোহোৱালৈকে প্ৰকৃতিয়ে নিজৰ নিয়ম উলংঘা নকৰে। জগতৰ সকলো বস্তুৰ আচৰণৰ ক্ষেত্ৰত প্ৰকৃতি একৰূপী। অতীতত ঘটা ঘটনা এটা যদি বৰ্তমানেও ঘটিছে, তেতিয়া সেই ঘটনাটো ভৱিষ্যতেও ঘটিব বুলি আমি আশা কৰিব পাৰোঁ। সূৰ্য অতীততো পূবফালে উদয় হৈছিল, বৰ্তমানেও হৈ আছে, সেয়েহে প্ৰকৃতিৰ একৰূপতা বিধিমতে আমি ক'ব পাৰোঁ যে ভৱিষ্যতেও সূৰ্য পূবফালে উদয় হ'ব। প্ৰকৃতিৰ একৰূপতা বিধি তৰ্ক বিজ্ঞানৰ এটা অৱশ্যে স্বীকাৰ্য নিয়ম। এই নিয়ম আমি উলংঘা কৰিব নোৱাৰোঁ। কিছুমান ক্ষেত্ৰত প্ৰকৃতিৰ কাৰ্যবোৰৰ ক্ষেত্ৰত একৰূপতা নাই যেন লাগে, যেনে ভূমিকম্প, বানপানী আদি প্ৰাকৃতিক ঘটনাবোৰ প্ৰকৃতিৰ নিয়মৰ অধীন। কিন্তু দেখা যায় যে এই ঘটনাবোৰৰ ক্ষেত্ৰত কোনো একৰূপতা নাই। কেতিয়াবা হঠাৎ ভূমিকম্প হয়, কেতিয়াবা আকৌ হঠাতে বানপানীয়ে বুৰাই পেলায়। কোনো কোনো ক্ষেত্ৰত প্ৰকৃতিৰ আচৰণ বিচিত্ৰ হ'লেও প্ৰকৃতিৰ একৰূপতা বিধিটোৱে এইটো নকয় যে ইয়াত কোনো বিচিত্ৰতা থাকিব নোৱাৰে। প্ৰকৃতি একৰূপী আৰু বৈচিত্ৰময়ী দুয়োটাই। প্ৰকৃতিৰ বুকুত ঘটা এই ঘটনাবোৰৰ কিছুমান কাৰণ আছে, আৰু এই কাৰণটো উপলব্ধি কৰিব নোৱাৰাৰ বাবেহে ঘটনাটো আমাৰ আকস্মিক যেন ধাৰণা হয়। এইখিনি লিখিলেই তোমালোকে ভাল মাৰ্ক পাবা। এইটো 6 নম্বৰৰ কাৰণে দিছোঁ এই প্ৰশ্নটো তোমালোকক। এইবাৰ আমি নেক্সট প্ৰশ্ন 6 নম্বৰ প্ৰশ্নটো আমি আলোচনা কৰিম। ইয়াতে আছে, প্ৰকৃতিৰ বিৰোধাভাস সম্পৰ্কে কি জানা লিখা, মিলৰ এই সম্পৰ্কীয় মত গ্ৰহণ কৰিব পাৰিনে? ইয়াৰে উত্তৰত আমি পাম, প্ৰকৃতিৰ একৰূপতা বিধি সম্বন্ধে মিলৰ পৰস্পৰ বিৰোধী মতবাদকে আগমনৰ বিৰোধাভাস বুলি কোৱা হয়। মিলৰ মতে প্ৰকৃতিৰ একৰূপতা বিধিটো সকলো আগমনেৰে এক আকাৰগত ভিত্তি আৰু পূৰ্ব স্বীকাৰ্য। ই এক স্বতঃসিদ্ধ নিয়ম, সেয়েহে এই বিধিটোক অৱশ্যে স্বীকাৰ্য স্বতঃসিদ্ধ নিয়ম বুলি মানি লোৱা হয়। মিলে প্ৰকৃতিৰ একৰূপতা বিধিটোক যদিও পূৰ্ব স্বীকাৰ্য স্বতঃসিদ্ধ বুলি কৈছে, তথাপিও অন্য এক প্ৰসংগত সৰল গণনা ভিত্তিক আগমনৰ ফল বুলি অভিহিত কৰিছে। মিলৰ এই প্ৰকৃতিৰ একৰূপতা বিধি সম্পৰ্কীয় উক্তি দুটা সঁচাকৈ পৰস্পৰ বিৰোধী। এবাৰ তেওঁ কৈছে যে প্ৰকৃতিৰ একৰূপতা বিধিটো সকলো প্ৰকাৰ আগমনৰে মূল আশ্ৰয়বাক্য। পিছত আন এক প্ৰসংগত ক'লে যে এই বিধিটো বৈজ্ঞানিক আগমন অনুমানহে প্ৰতিষ্ঠা কৰে। এই বিধি সকলো আগমনৰে ফল, অৰ্থাৎ ই অভিজ্ঞতা লব্ধ। গতিকে দেখা গ'ল যে এবাৰ মিলে প্ৰকৃতিৰ একৰূপতা বিধিটোক পূৰ্ব স্বীকাৰ্য আৰু এবাৰ সিদ্ধান্ত বুলি ক'লে, কিন্তু একে সময়তে একেটা বস্তু পূৰ্ব স্বীকাৰ্য আৰু সিদ্ধান্ত হ'ব নোৱাৰে। গতিকে মিলৰ এই বিধিটো পৰস্পৰ বিৰোধযুক্ত। মিলৰ এই মতৰ বিৰোধকেই আগমনৰ বিৰোধাভাস বুলি জনা যায়। এই প্ৰশ্নটোৰ পৰা আমি পালোঁ যে মিলৰ এই সম্পৰ্কীয় মত গ্ৰহণ কৰিব নোৱাৰি, কাৰণ মিলৰ মতে সকলো আগমনৰে মূল ভিত্তি হৈছে প্ৰকৃতিৰ একৰূপতা বিধি। একে সময়তে একেলগে একে বিধি ভিত্তি আৰু ফল হ'ব নোৱাৰে। মিলৰ এই একে সময়তে একেলগে তেওঁ এবাৰ কৈছে পূৰ্ব স্বীকাৰ্য আৰু এবাৰ কৈছে সিদ্ধান্ত। ইয়াত এই দুয়োটা মতবাদতে তেওঁৰ বিৰোধ ঘটিছে, কাৰণ মিলে কৈছে যে প্ৰকৃতিৰ একৰূপতা বিধি একে সময়তে একেলগে এই বিধিটোক এবাৰ তেওঁ ভিত্তি বুলি কৈছে আৰু এবাৰ ফল অৰ্থাৎ অভিজ্ঞতা বুলি কৈছে, আৰু ইয়াতে সেইকাৰণে দোষ ঘটিছে আৰু এই দোষ হ'ল চক্ৰক দোষ। সেইবাবে মিলৰ এই প্ৰকৃতিৰ একৰূপতা বিধিটো আমি গ্ৰহণযোগ্য বুলি ক'ব নোৱাৰোঁ। আজিৰ ভিডিঅ'টো
मैं यखिनिते सामरणी करलो। भिडिओ तो जो भाल लगे लाइक शेयर कमेन्ट कर सबसक्राइब कर दबा बेल आइकन तो दबा दबा। धन्यवाद।